ঈদৰ নামাজ পঢ়া গৌৰৱ গগৈ ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ দিনা আন্দোলনৰ কাৰ্যসূচী কিয় লৈছিল? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি এই প্ৰশ্ন উত্থাপন কৰিছে। ইয়াৰ লগে লগে এই বিষয়ে স্পষ্টীকৰণ দিবলৈ চেষ্টা চলাইছে যোৰহাট সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীজনে। এজন প্ৰকৃত মুছলমানৰ দৰে শুদ্ধ নামাজ পঢ়ি ইতিমধ্যে বিতৰ্কৰ মাজলৈ সোমাই পৰিছে যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলিভাৱে গৌৰৱ গগৈ ইতিমধ্যে সমালোচনা কৰিছে। অৱশেষত এই সমালোচনাৰ প্ৰত্যুত্তৰ দিবলৈ আগবাঢ়ি আহিছে কংগ্ৰেছৰ নেতা গৌৰৱ গগৈ। গৌৰৱে মুখ্যমন্ত্ৰী হিমন্ত বিশ্বক সমালোচনা কৰিছে। নিৰ্বাচনৰ বতৰত ধৰ্মক লৈ হিমন্ত বিশ্বই ৰাজনীতিক আৰম্ভ কৰিব ওলাইছে বুলি অভিযোগ কৰিছে গৌৰৱ গগৈ। ধৰ্মীয় কথা ধৰ্মীয় অনুষ্ঠানত পাতক, ধৰ্মীয় কথা ধৰ্মীয় কিবা তেওঁলোকে বক্তৃতা দিছে তাত দিয়ক। এটা চৰ্চা, ৰাজনৈতিক চৰ্চা, নিৰ্বাচনী চৰ্চা, যিকোনো ধৰ্ম, যিকোনো তেওঁ ভগৱানৰ নাম ল'বলৈ বিচাৰে, জিজাছ ক্ৰাইষ্ট হওক, ভগৱান ৰাম হওক, ভগৱান হনুমান হওক, বা আল্লাহ হওক, বা গুৰু নানক হওক, এনে এইটো তেওঁলোকৰ মানে সেইটোৱে ধৰ্মৰ প্ৰতি তেওঁলোকৰ কি চিন্তাধাৰা সেইটোৱে ব্যক্ত কৰে। আমি ধৰ্মটো ধৰ্ম হিচাপে গ্ৰহণ কৰোঁ আৰু ৰাজনীতিটো ৰাজনীতি হিচাপে গ্ৰহণ কৰোঁ, কাৰণ ৰাজনীতিত নাই আৰু ৰাজনীতিৰ জেগাত ধৰ্মত নাই। গৌৰৱ গগৈয়ে নিজকে ধৰ্মনিৰপেক্ষ প্ৰতিপন্ন কৰিবলৈ চেষ্টা চলাইছে। গৌৰৱ হিন্দু, কিন্তু হিন্দু ধৰ্মৰ নীতি নিয়ম মানি চলিলে তেওঁক মুছলমানে বেয়া পায়, কিন্তু মুছলমানৰ নীতি নিয়ম মানি চলিলে তেওঁক ধৰ্মনিৰপেক্ষ বুলি গণ্য কৰা, কংগ্ৰেছে সৃষ্টি কৰা এই ধাৰণাৰ বলি হৈছে গৌৰৱ গগৈ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সমালোচনা কৰাৰ পিছত গৌৰৱ গগৈ এতিয়া কৈছে ৰামক লৈ ভূত নিবিচাৰিব। ধৰ্ম ধৰ্মস্থান ধৰ্ম কথা আমি ধৰ্মীয় স্থানত পাতিব লাগে। ধৰ্মীয় কথা কোনোবাই ৰাজনৈতিক ব্যক্তিয়ে নিজৰ ৰাজনৈতিক চৰ্চাত আনিলে যিকোনো ধৰ্ম হওক সেই ধৰ্মৰ প্ৰতি অন্যায় কৰা যায়। আমি চবেই ভগৱান ৰামক আমি শ্ৰদ্ধা কৰোঁ, কিন্তু ভগৱান ৰামৰ নাম লৈ বোধ বিচৰাটো মই ভাবিছোঁ ভগৱান ৰামৰ প্ৰতি নিৰাদৰ কৰিছোঁ, ভগৱান ৰামকে আমি অপমানিত কৰিছোঁ। গৌৰৱে ৰামক লৈ ভূত নিবিচাৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনাইছে, কিন্তু আমি গৌৰৱ গগৈক প্ৰশ্ন কৰিব বিচাৰিছোঁ, আল্লাহক লৈ আপুনি ভূত বিচাৰিছে কিয়? গৌৰৱে ৰামক লৈ ভূত নিবিচাৰিবলৈ কৈছে, কিন্তু আল্লাহক লৈ গৌৰৱে ভূত বিচাৰিবলৈ কোৱা নাইনে? আচলতে গৌৰৱ গগৈ কি ক'ব বিচাৰিছে? ৰামক লৈ ভূত নিবিচাৰে গৌৰৱ গগৈ, কিন্তু আল্লাহক লৈ ভূত বিচাৰিব গৌৰৱ গগৈ। নিৰ্বাচনী বতৰত ঈদৰ নামাজ পঢ়ি গৌৰৱে কাৰ ভূত বিচাৰিছিল? আল্লাহ ভক্ত গৌৰৱে এই পৰ্যন্ত ৰাম মন্দিৰ দৰ্শন কৰিবলৈ যোৱা নাই কিয়? ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠান অনুষ্ঠানক বিজেপিৰ অনুষ্ঠান বুলি গৌৰৱৰ দল কংগ্ৰেছে কিয় কৈছিল? শুদ্ধভাৱে নামাজ পঢ়ি গৌৰৱে ইছলাম সমাজৰ ভোট লাভ কৰিবলৈ চেষ্টা কৰা নাছিলনে? ঈদত মুছলমান লোকক শুভেচ্ছা জনাই নিজৰ দায়িত্ব শেষ কৰিব পাৰিলেহেঁতেন গৌৰৱে, কিন্তু নিৰ্বাচনী বতৰত নিজকে মুছলমান সাজি নামাজ পঢ়ি মুছলমানৰ ভোট লাভৰ চেষ্টা নচলালেনে? গৌৰৱৰ দৰে নেতাই ভাবে ৰামৰ নাম ল'লে তেওঁ হিন্দু নেতা বুলি কোৱা হ'ব, কিন্তু আল্লাৰ নাম ল'লে তেওঁক ধৰ্মনিৰপেক্ষ নেতা বুলি আখ্যা দিয়া হ'ব। আমি চাম এতিয়া কেন্দ্ৰীয় নিৰ্বাচনী আয়োগে কি পদক্ষেপ লয়। কেন্দ্ৰীয় নিৰ্বাচনী আয়োগে আমি আমাৰ ইতিমধ্যে আমি গম পাইছোঁ বেলেগ সূত্ৰৰ জৰিয়তে যে কমপ্লেইন এটা গৈছে, নিৰ্বাচনী আয়োগে কি কৰিব চাওঁ। গতিকে আমাৰ এইটোৱেতো আমি বাৰম্বাৰ কৈ থাকোঁ যে এইটো নিৰ্বাচন মাত্ৰ এজন বিশেষ ব্যক্তি নহয়, নিৰপেক্ষ নিৰ্বাচন আমি পাম নে নাপাম। এটা প্ৰশ্ন হৈছে নিৰ্বাচনী আয়োগে এই বিষয়ত মাত মাতিবনে? সমগ্ৰ বিষয়টো সংক্ৰান্তত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক প্ৰশ্ন কৰা হৈছিল। ভূপেন বৰা বৰাক উপত্যকা নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ উদ্দেশ্যৰে ভূপেন বৰাই বৰাকত বাহাৰ পাতিছে। মুখ্যমন্ত্ৰীয়ে যিকোনো প্ৰকাৰে অসমৰ স্বাৰ্থৰ লগত জড়িত, অসমৰ মানুহৰ স্বাৰ্থৰ লগত জড়িত বিষয়বস্তুবিলাকৰ পৰা ৰাইজৰ মনোযোগটো আঁতৰাই ৰাখিব বিচাৰিছে। ঈদলে মোকো মাতিছিলে, ময়ো গৈছোঁ। বিহুলৈ মাতিলে আপুনি নাহিব নেকি? ঈদত মাতিলে আপুনি নাযাব নেকি? ইলেকশ্যনৰ মূল বিষয়বস্তু আল্লাহ আৰু ভগৱান ৰামচন্দ্ৰ হ'ব নালাগে। আল্লাহক যিসকলে পূজা কৰে নামাজ পঢ়ে কৰি থাকিব, ভগৱান ৰামচন্দ্ৰক আমি যিসকলে পূজা কৰোঁ আমি কৰি থাকিব। ভূপেন বৰাৰ বক্তব্য শুনি ল'লে আল্লাহ বা ৰামচন্দ্ৰ নিৰ্বাচনৰ বিষয় হ'ব নালাগে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ পিছত এইদৰে মাত মাতিছে ভূপেন বৰাই।
কিন্তু মুসলমানৰ টুপি পিন্ধি সামূহিক নামাজ পঢ়ি গৌৰৱ গগৈ কি বাৰ্তা দিব বিচাৰিছে? ৰাজনৈতিক অৰাজনৈতিক নেতাই ঈদ খাবলৈ যোৱাটো কোনো অপৰাধ হ'ব নোৱাৰে। বিভিন্ন হিন্দু বন্ধুক মুসলমান লোকে ঈদ খাবলৈ আমন্ত্ৰণ জনায়, কিন্তু কোনো মুসলমানে হিন্দুক ঈদৰ দিনা নামাজ পঢ়িবলৈ আমন্ত্ৰণ নজনায়। কেৱল কংগ্ৰেছৰ নেতাই নামাজস্থলীত নিৰ্বাচনী ভোট বেংক হিচাপে ব্যৱহাৰ কৰে, ঈদৰ নামাজ পঢ়ি মুছলমানৰ ভোট আদায়ৰ চেষ্টা চলায়। গৌৰৱে মুছলমানৰ ভোট বিচাৰে। গৌৰৱে জানে তেওঁ এজন হিন্দু সম্প্ৰদায়ৰ ব্যক্তি, গতিকে হিন্দুৰ ভোট তেওঁ পাবই, কিন্তু মুছলমানৰ ভোট নাপালে গৌৰৱৰ লাভ নাই। সেয়েহে ভেকচন প্ৰতিযোগিতাত ভেষ লোৱাৰ দৰে গৌৰৱে মুছলমানৰ ভেষ লৈ শুদ্ধভাৱে নামাজ পঢ়ি মুছলমানৰ ভোট পাবলৈ চেষ্টা চলাইছিল। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ।